শুব দিছো, এনেকে মোৰ ৰুমত এ চি এ চি অন কৰি কেনে শুব দিছো, বাকী কেইটাক মই পঢ়াই দিছো। মই ড্ৰাগছ খুৱাও, মানে ল কলেজৰ ষ্টুডেণ্ট আছে। অৱশেষত আত্মসমৰ্পণ শিক্ষয়িত্ৰী লীনা কলিতাৰ। আমিনগাঁও থানাত আত্মসমৰ্পণ কৰিলে শিক্ষয়িত্ৰীগৰাকীয়ে। সোধাপোছাৰ অন্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে লীনা কলিতাক। কামৰূপ সত্ৰ ন্যায়াধীশ আদালতত হাজিৰ কৰোৱা হয় লীনা কলিতাক। তিনিদিন ধৰি খুৱাইছে মই। আমি জনাই গৈছো, সোধাপোছাৰ অন্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে লীনা কলিতা। কামৰূপ সত্ৰ ন্যায়াধীশ আদালতত হাজিৰ শিক্ষয়িত্ৰীগৰাকী লীনা কলিতাৰ বিৰুদ্ধে শিক্ষাৰ্থীক নিচাযুক্ত দ্ৰব্য যোগানৰ অভিযোগ উত্থাপন কৰা হৈছিল। উল্লেখযোগ্য যে টিউচনৰ নামত একাংশ শিক্ষাৰ্থীক নিচাযুক্ত দ্ৰব্য সেৱন কৰাৰ অভিযোগ উত্থাপন কৰা হৈছিল এগৰাকী শিক্ষয়িত্ৰী লীনা কলিতাৰ বিৰুদ্ধে। অভিযোগ উত্থাপন কৰিছিল শিক্ষাৰ্থীসকলৰ অভিভাৱকসকলে। তিনিটা খোৱা মনত আছে, আৰু পিছত খুৱাইছেনে গম নাপায়। ছোৱালীকেইটাক 12টা বজাত আহিব দিছে আৰু ল'ৰাকেইটাক 2টা বজালৈকে ৰাখি থৈছে। আৰু খবৰ পিছিল, খবৰ বিয়পি পৰাৰ লগে লগে সোধা পোছা কৰা হয় লীনা কলিতাক। সোধা পোছাৰ অন্তত গ্ৰেপ্তাৰ কৰা হয় লীনা কলিতাক। লীনা কলিতাৰ বিৰুদ্ধে আমি জনাইছোঁ যে শিক্ষাৰ্থীক নিচাযুক্ত দ্ৰব্য যোগানৰ অভিযোগ উত্থাপন হৈছে, আৰু সেই অভিযোগ উত্থাপনৰ পিছতে আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখে। সোধা পোছা অব্যাহত থকাৰ অন্তত অৱশেষত আত্মসমৰ্পণ কৰে শিক্ষয়িত্ৰীগৰাকীয়ে।